শিক্ষাগুৰুক অপমান, মৌন সদৌ অসম ছাত্ৰ সন্থা, ডক্টৰ ননীগোপাল মহন্তক শুভেচ্ছা জনোৱা উৎপল শৰ্মা, ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈৰ প্ৰসংগত নীৰৱ, ৰহস্যজনকভাৱে নীৰৱ ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, কাৰ ৰোষত পৰাৰ ভয়ত মৌন সদৌ অসম ছাত্ৰ সন্থা, ৰাজ্যৰ শৈক্ষিক ক্ষেত্ৰখনত কিবা এটা হলেই মাত মতা সদৌ অসম ছাত্ৰ সন্থা, গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নিযুক্তি বিতৰ্কৰ প্ৰসংগত ৰহস্যজনকভাৱে মৌন, যোৱা 28 জুলাইত ডক্টৰ ননীগোপাল মহন্তক গুৱাহাটী বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য হিচাপে নিযুক্তি দিয়া হয়, অথচ অহা 20 আগষ্টলৈকে কাৰ্যকাল আছিল বৰ্তমানৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈৰ, কিন্তু তাৰ পূৰ্বেই অতি ততাতৈয়াকৈ দিয়া হ'ল উপাচাৰ্য নিযুক্তি। ডক্টৰ ননীগোপাল মহন্ত বিশ্ববিদ্যালয়খনৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সহযোগী অধ্যাপক, অসম চৰকাৰৰ শিক্ষা বিভাগৰ প্ৰাক্তন উপদেষ্টা আৰু বৰ্তমান আদৰ্শ বিদ্যালয় সংগঠনসমূহৰ অধ্যক্ষ। 29 জুলাইত তদানীন্তন ৰাজ্যপাল তথা বিশ্ববিদ্যালয়খনৰ আচাৰ্য গোলাপচন্দ কাটাৰিয়াই ৰাজভৱনত ডক্টৰ ননীগোপাল মহন্তক উপাচাৰ্য হিচাপে শপত বাক্য পাঠ কৰায়। লগতে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে ধনপতি ডেকা আৰু ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে মানৱেন্দ্ৰ দত্ত চৌধুৰীক শপত বাক্য পাঠ কৰায় ৰাজ্যপালে। তাৰ পাছত পঞ্জাৱৰ ৰাজ্যপালৰ দায়িত্ব ল'বলৈ অসম ত্যাগ কৰে গোলাপচন্দ কাটাৰিয়াই। ডক্টৰ ননীগোপাল মহন্তক উপাচাৰ্য নিযুক্তি দিয়াৰ পাছতেই সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মাই শুভেচ্ছা জনায়। ছাত্ৰ নেতাগৰাকীয়ে এক্সত লিখে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ নৱনিযুক্ত উপাচাৰ্য অধ্যাপক ননীগোপাল মহন্ত ছাৰলৈ শুভেচ্ছা যাচিলোঁ। বিশ্ববিদ্যালয় পৰিয়ালৰে এজন হিচাপে শিক্ষানুষ্ঠানখনৰ সামূহিক প্ৰত্যাশা আৰু প্ৰত্যাহ্বানসমূহ তেখেতে বহু বছৰ ধৰি দেখি আহিছে। আশা কৰোঁ এই অভিজ্ঞতাই তেখেতৰ কাৰ্যকালত বিশ্ববিদ্যালয়খনৰ উত্তৰণত বিশেষ সহায় কৰিব। এইখিনিলৈকে সকলো ঠিকেই আছে, কিন্তু ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈৰ কাৰ্যকাল শেষ হ'বলৈ 25 দিন বাকী থাকোঁতেই নিযুক্তি দিয়া হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য। ফলস্বৰূপে বিশ্ববিদ্যালয়খনত বৰ্তমান 2গৰাকী উপাচাৰ্য, কিয়নো সাংবিধানিকভাৱে নিযুক্তি দিয়া উপাচাৰ্যৰ দৰে পদবীবোৰ শপত লোৱাৰ দিনাৰ পৰাই ব্যক্তিগৰাকীয়ে দায়িত্ব লোৱা বুলি ধৰা হয়। এনে পৰিস্থিতিত অপমান বোধ কৰি আগতীয়াকৈ উপাচাৰ্যৰ পদ এৰি যাবলৈ সিদ্ধান্ত লয় ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে, যি কথা ফেচবুক পোষ্টত লিখে ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে। 2019 চনৰ 21 আগষ্টত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ দায়িত্ব লৈছিলোঁ। মোৰ জীৱনৰ সমগ্ৰ সাধনাৰ প্ৰাপ্তি আছিল এই দায়িত্ব। মোৰ কাৰ্যকাল শেষ হ'বলৈ 25 দিন বাকী থাকোঁতেই ৰাজ্যপালে নতুন উপাচাৰ্য নিযুক্তি দি নিজেও নতুন চাকৰিত যোগদান কৰিলেগৈ। মই আঁতৰি যাবলৈ সাজু হৈছোঁ। জীৱনে মোক নিৰ্মোহ হ'বলৈ শিকাইছে। মনৰ মাজত নিসংগ অহং, গুৱাহাটী বিশ্ববিদ্যালয় উজ্বলি থাকক সৰ্বকাল। উপাচাৰ্যগৰাকীৰ এই পোষ্ট ভাইৰেল হোৱাৰ লগে লগে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। সামাজিক মাধ্যমত ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈক অপমান কৰা হৈছে বুলি প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠে। কিন্তু ইমানৰ পাছতো মৌন হৈ থাকিল সদৌ অসম ছাত্ৰ সন্থা। ৰাজ্যৰ উচ্চ শিক্ষা গ্ৰহণৰ অগ্ৰণী অনুষ্ঠান গুৱাহাটী বিশ্ববিদ্যালয় উপাচাৰ্য নিযুক্তি বিতৰ্কত সোমাই পৰিল। অথচ অসমৰ ছাত্ৰ সমাজৰ অভিভাৱক স্বৰূপ বুলি ভবা সদৌ অসম ছাত্ৰ সন্থাই এই প্ৰসংগত এটা শব্দ উচ্চাৰণ নকৰিলে। অতি আশ্চৰ্যজনকভাৱে নীৰৱ হৈ থাকিল সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয় হ'ল গুৱাহাটী বিশ্ববিদ্যালয়। তাৰ পাছতো বিশ্ববিদ্যালয়খনত উপাচাৰ্য নিযুক্তি বিতৰ্কই ৰাজ্যজুৰি জোকাৰণি তোলাৰ পাছতো মৌন হৈ ৰ'ল সদৌ অসম ছাত্ৰ সন্থা। প্ৰশ্ন উত্থাপন হৈছে, অসমৰ শৈক্ষিক ক্ষেত্ৰখনত নোহোৱা নোপোজা ঘটনা এটা সংঘটিত হোৱাৰ পাছত কিয় এষাৰো মাত নামাতিলে সদৌ অসম ছাত্ৰ সন্থাই? কাৰোবাৰ ৰোষত পৰাৰ ভয়ত মাত নামাতিলে নেকি সদৌ অসম ছাত্ৰ সন্থাই? বিশ্ববিদ্যালয় এখনৰ উপাচাৰ্য নিযুক্তি বিতৰ্কত যদি সদৌ অসম ছাত্ৰ সন্থাই মাত নামাতে কেতিয়া মাতিব? ইপিনে ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈৰ ফেচবুক পোষ্টৰ পাছত ৰাজ্যজুৰি হোৱা প্ৰতিক্ৰিয়াৰ প্ৰতি লক্ষ্য ৰাখি নতুন উপাচাৰ্য ডক্টৰ ননীগোপাল মহন্তই শুকুৰবাৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পঞ্জীয়কলৈ এখন বিশেষ পত্ৰ লিখে। পত্ৰত তেওঁ উল্লেখ কৰে, 14 আগষ্ট নহয় 21 আগষ্টহে দায়িত্বভাৰ ল'ব। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নিযুক্তি বিতৰ্কই যেন কালিমা সানিলে ৰাজ্যৰ শৈক্ষিক ক্ষেত্ৰত। সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই কোৱা, জিলিকাব লুইটৰ দুয়োপাৰত এই অধ্যায়ে যেন লগাই দিলে এটা কোলা দাগ। ৰাজনীতিৰ জটিল পাকচক্ৰত যেন ঐতিহ্যমণ্ডিত গুৱাহাটী বিশ্ববিদ্যালয়ৰ দশকজোৰা গৰিমাত লাগিল আঘাত। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।